नमस्कार बंधुসকল मैं मिजित आपलोके साइंस एसामिस ऑनलाइन हेल्प यूट्यूब चैनल बंधुসকল प्रतिदिনৰ দ্বাৰা আজিও কেইবাটা গুৰুত্বপূৰ্ণ খবৰ লৈ আহিছো আপোনালোকৰ মাজলৈ খুব এটা গুৰুত্বপূৰ্ণ ভিডিও আপোনালোকে ভিডিওটো শেষলৈ চাই থাকিব আৰু বন্ধুসকল যদি তেলৈকে এই ভিডিওত লাইক কৰা নাই তেন্তে প্লিজ এটা লাইক কৰি দিয়ক আৰু এনেকুৱা ধৰণৰ নতুন নতুন ভিডিও পাবলৈ চেনেলটো সাবস্ক্ৰাইব কৰি কাষত থকা বেল আইকনটো প্ৰেছ কৰি ৰাখক যাতে যেতিয়াই মই যিবোৰ ভিডিও আপলোড কৰোঁ তাৰ নটিফিকেশ্যন সকলোতকৈ আগতে আপোনাৰ মোবাইলত যায় বন্ধুসকল প্ৰথম খবৰটি হৈছে নিৰ্বাচনৰ পিছতো অসমত পুনৰ লকডাউন নহয় অভয়বাণী মন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ নিৰ্বাচনৰ পিছতো অসমত পুনৰ লকডাউন নহয় এই অভয়বাণী মন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ নিৰ্বাচনী প্ৰচাৰৰ সময়ত সাংবাদিকৰ প্ৰশ্নৰ উত্তৰত মন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই কয় যে কোভিডে নাই কৰ পৰা লকডাউন হ'ব উল্লেখযোগ্য যে দেশৰ কেইবাখনো ৰাজ্যত ইতিমধ্যে লকডাউন ঘোষণা কৰা হৈছে বিগত বৰ্ষত 24 মাৰ্চ তাৰিখে সন্ধিয়া 6 বজাৰ পৰা লকডাউন দিয়া হৈছিল আৰম্ভণিতে যেনেদৰে এটা সপ্তাহৰ বাবে দিয়া হৈছিল তেনেদৰে এইবাৰ দেশৰ কেইবাখনো ৰাজ্যত যোৱা কালিৰ পৰা এসপ্তাহৰ বাবে লকডাউন ঘোষণা কৰা হৈছে কৰোনাৰ সংক্ৰমণে পুনৰ গা কৰি উঠাত শংকিত হৈ পৰিছে ৰাজ্য চৰকাৰসমূহ এই ক্ষেত্ৰত প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়েও সংক্ৰমণ বৃদ্ধি পোৱা ৰাজ্যসমূহত অধিক সুৰক্ষা অৱলম্বন কৰাৰ বাবে আহ্বান জনাইছে অসমত জনসাধাৰণ শংকিত হৈ পৰিছে পুনৰ লকডাউন হ'ব নেকি বুলি এই ক্ষেত্ৰত মন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই বৃহস্পতিবাৰে সাংবাদিকৰ প্ৰশ্নৰ উত্তৰত কয় যে কৰোনাই নাই কৰ পৰা লকডাউন হ'ব নিৰ্বাচনৰ পিছত কোনো ধৰণৰ লকডাউন নহয় উল্লেখযোগ্য যে নিৰ্বাচনৰ পিছত কোন দলে চৰকাৰ গঠন কৰে হেয়া 2 মেৰ পিছতহে জনা যাব নতুন চৰকাৰ আহি বৰ্তমানৰ চৰকাৰ ভংগ হ'ব পাৰে নাইবা পুনৰ বিজেপি চৰকাৰে হ'ব পাৰে আনহাতে 2 মেলৈ কৰোনাৰ ক্ষেত্ৰত কি পৰিস্থিতি হয় হেয়া সময়তে দেখা যাব গতিকে তেতিয়াৰ পৰিস্থিতি কি হয় এতিয়াই মন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই ডাঠি কৰি কোৱাত বহু বিজ্ঞ লোকে প্ৰশ্নৰ অৱতাৰণা কৰিছে বন্ধুসকল তাৰ পিছৰ 2 নম্বৰ খবৰটি হৈছে হিমন্ত বিশ্ব শৰ্মা কংগ্ৰেছত আহিলে মই বিজেপিত যাম এই মন্তব্য বিপিএফ প্ৰধান হাগ্ৰামা মহিলাৰীৰ বৃহস্পতিবাৰে অসম বিধানসভাৰ প্ৰথম পৰ্যায়ৰ 47টা সমষ্টি নিৰ্বাচনী প্ৰচাৰৰ সামৰণি পৰিছে পুনৰ দ্বিতীয় পৰ্যায়ৰ নিৰ্বাচনৰ বাবে ব্যস্ত হৈ পৰিছে ৰাজনৈতিক দলৰ নেতাসকল ইয়াৰ মাজতে যোৱা কেইদিন ধৰি নিৰ্বাচনী প্ৰচাৰৰ উত্তপ্ত কৰি তোলে ৰাজ্যখনক বিজেপিয়ে লানি নিচিনাকৈ ষ্টাৰ কেম্পেইনাৰক প্ৰচাৰত নমোৱাৰ বিপৰীতে মহাজোঁটৰ ষ্টাৰ কেম্পেইনাৰ হিচাপেও আছে কেইবাগৰাকীও নেতা কিন্তু দিল্লীৰ পৰা ষ্টাৰ কেম্পেইনাৰৰ তুলনাত আমাৰ লোকেল ষ্টাৰ কেম্পেইনাৰৰ ভাষ্যসমূহে অসমৰ ৰাজ্যক অধিক আকৰ্ষণ কৰা দেখা গৈছে ধন আৰু ক্ষমতাৰে বাহুবলী বিজেপিৰ লোকেল ষ্টাৰ কেম্পেইনাৰ মামা হিমন্তই ইতিমধ্যে ইমূৰৰ পৰা সিমূৰলৈ বুলি উঠা টোকাই দৌৰি ফুৰিছে নাচিছে বাইকত উঠিছে আৰু সময়ে সময়ে ৰস প্ৰদানৰ চেষ্টা কৰি কটাক্ষ কৰিছে বিৰোধীক কিন্তু ইয়াৰ বিপৰীতে মহাজোঁটৰ এগৰাকী লোকেল ষ্টাৰ কেম্পেইনাৰৰ ৰূপত উজলি উঠিছে বিপিএফৰ মুৰব্বী হাগ্ৰামা মহিলাৰী শেহতীয়াকৈ হাগ্ৰামা মহিলাৰী সংবাদ মাধ্যমৰ বাবেও আকৰ্ষণৰ কেন্দ্ৰবিন্দু হৈ পৰিছে ইয়াৰ কাৰণ হৈছে নেতাগৰাকী আগবঢ়োৱা কিছুমান অকপট মন্তব্য হিমন্ত মোৰ গুৰু নহয় মইহে হিমন্তৰ গুৰু বুলি কৈ হাগ্ৰামাই নিৰ্বাচনী প্ৰচাৰৰ যুঁজখনক নতুন মাত্ৰা আনি দিয়ে হাগ্ৰামাই এইদৰেও কয় যে হিমন্তৰ মুখ্যমন্ত্ৰী হোৱাৰ ভাগ্যও নাই আৰু যোগ্যতাও নাই মুঠৰ ওপৰত হিমন্তক বাৰে বাৰে আক্ৰমণৰ লক্ষ্য কৰি লৈ হাগ্ৰামাই বিজেপি মিত্ৰজোঁটৰ প্ৰচাৰক বহুখিনি নিষ্প্ৰভ কৰি তুলিবলৈ সক্ষম হৈছে আনহাতে চিলাপাথাৰত কংগ্ৰেছ মহাজোঁটৰ প্ৰাৰ্থী ডক্টৰ হেমহৰি প্ৰসন্ন পেগুৰ হৈ প্ৰচাৰ চলাই বিজেপিৰ বিৰুদ্ধে আক্ৰমণাত্মক হৈ পৰা হাগ্ৰামা মহিলাৰী হাগ্ৰামাই কয় যে বিজেপিৰ মিছা কোৱাটো অভ্যাস 5 বছৰ গ'ল বিজেপিৰ লগত থাকি তেওঁলোকে কি কৰে মই জানো সেইকাৰণে বিজেপি এৰি আহিছোঁ হাগ্ৰামাই লগতে কয় যে মই হিমন্তৰ বিৰোধী হিমন্ত কংগ্ৰেছত আহিলে মই বিজেপিত যাম বিপিএফৰ মুৰব্বীগৰাকীয়ে লগতে বিজেপিৰ চৰকাৰ এবাৰ নহয় চৰকাৰ কংগ্ৰেছৰ নেতৃত্বত মহাজোঁটৰহে হ'ব বুলিও দোহাৰি আহিছে বন্ধুসকল তাৰপিছত 3 নম্বৰ খবৰটি হৈছে সৌদ অসম ছাত্ৰ সন্থাক ৰাজনৈতিক দল আখ্যা দিয়া হিমন্ত বিশ্ব শৰ্মাৰ অৰাজনৈতিক মাতৃয়ে নিজে জয়ন্ত মল্ল বৰুৱাৰ হৈ চলালে নিৰ্বাচনী প্ৰচাৰ নতুন আঞ্চলিক ৰাজনৈতিক শক্তি অসম জাতীয় পৰিষদ জন্ম হোৱাৰ পাছত বিভিন্ন সময়ত আছু অৰাজনৈতিক চৰিত্ৰ হেৰুৱাই পেলাইছে বা আছু এতিয়া ৰাজনৈতিক দললৈ ৰূপান্তৰিত হৈছে বুলি মন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা কটাক্ষ কৰি আহিছিল তেনেস্থলত অসম সাহিত্য সভাৰ দৰে এটা পবিত্ৰ জাতীয় অনুষ্ঠানৰ ৰাজ্যিক উপসভাপতিৰ দায়িত্বত থাকিও মন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ মাতৃয়ে এতিয়া এজনৰ পাছত আন এজন বিজেপি প্ৰাৰ্থীৰ হৈ চলাই গৈছে নিৰ্বাচনী প্ৰচাৰ প্ৰশ্ন হৈছে অসম সাহিত্য সভাই নিজৰ জাতীয় চৰিত্ৰ হেৰুৱাই পেলাইছে নেকি তথা অসম সাহিত্য সভা অৰাজনৈতিক হৈও একাংশই কিয় ৰাজনীতিৰ ৰহণৰ চেষ্টা চলাইছে বুধবাৰে নলবাৰী বিধানসভা সমষ্টিৰ বিজেপি প্ৰাৰ্থী তথা কংগ্ৰেছৰ দিনত দাদা ব্ৰিগেডৰ অন্যতম জয়ন্ত মল্ল বৰুৱাৰ হৈ নিৰ্বাচনী প্ৰচাৰ সভাত অংশগ্ৰহণ কৰে অসম সাহিত্য সভাৰ উপসভাপতি মৃণালিনী দেৱীয়ে তাক লৈ জনসাধাৰণৰ মনত নানান প্ৰশ্নৰ সূচনা হৈছে
বুধবাৰে নলবাৰী চহৰৰ 4 নং ৱাৰ্ডৰ দমদমা বাছস্থানত মৃণালিনী দেৱীয়ে বিজেপি প্ৰাৰ্থী জয়ন্ত মল্ল বৰুৱাৰ হৈ নিৰ্বাচনী প্ৰচাৰ চলায়। আনকি উক্ত প্ৰচাৰ সভাত নিৰ্বাচনী প্ৰচাৰ চলাই মন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ মাতৃয়ে কয় যে মাতৃ হিচাপে মই অসমৰ ভৱিষ্যত সুৰক্ষাৰ বাবে বিজেপিক আশীৰ্বাদ দিছোঁ আৰু ৰাইজকো দলটোক আশীৰ্বাদ দিবলৈ আহ্বান জনাইছোঁ। সাহিত্য সভাৰ উপ সভাপতিগৰাকীয়ে লগতে কয় যে তেওঁ অকল মন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ মাতৃয়ে নহয়, অসমবাসীৰে মাতৃ। সেইবাবে মৰম চেনেহ আশীৰ্বাদ দিবলৈ নলবাৰীত উপস্থিত হৈছে। উল্লেখযোগ্য যে জালুকবাৰী সমষ্টিত যোৱা 8 মাৰ্চৰ দিনা পুত্ৰ হিমন্ত বিশ্ব শৰ্মাৰ নিৰ্বাচনী কাৰ্যালয় মুকলি কৰাৰ পাছতে ৰাজ্যজুৰি বিতৰ্কৰ সূচনা হৈছিল। তেতিয়াই যোৱা 9 মাৰ্চৰ দিনা অসম সাহিত্য সভাই তেওঁলোকৰ কোনো বিষয়ববীয়াই যাতে কোনো ৰাজনৈতিক দল বা প্ৰাৰ্থীৰ হৈ সক্ৰিয়ভাৱে জড়িত নহয় তাৰ বাবে পত্ৰযোগে নিৰ্দেশ দিছিল। কিন্তু প্ৰশ্ন হৈছে কাৰ বলত মহিয়ান হৈ বা ছত্ৰছায়াত অসম সাহিত্য সভাৰ উপ সভাপতিৰ দৰে পদত অধিষ্ঠিত হৈও মৃণালিনী দেৱীয়ে চলাই গৈছে বিজেপিৰ হৈ নিৰ্বাচনী প্ৰচাৰ। উল্লেখ কৰিব লাগিব যে পুত্ৰৰ মনোনয়ন দাখিলৰ দিনাও মাতৃ মৃণালিনী দেৱীয়ে সোণাৰাম খেলপথাৰৰ পৰা বাহিৰ কৰা ৰেলীত অংশগ্ৰহণ কৰিছিল। অসম সাহিত্য সভাৰ এনে গুৰু দায়িত্বত থাকি এতিয়া এনে এটা জাতীয় অনুষ্ঠানক ৰাজনীতিৰ ৰহণখনক কেন্দ্ৰ কৰি চৌদিশে ব্যাপক প্ৰতিক্ৰিয়াৰ সৃষ্টি হৈছে। বন্ধুসকল, তাৰপিছত 4 নম্বৰ খবৰটিয়ে হৈছে অখিল গগৈ মাওবাদী নহয়, অন্যায়ৰ বিৰুদ্ধে মাত মাতি আহিছে অখিল গগৈয়ে। এই মন্তব্য সমাজকৰ্মী মেধা পাটকাৰৰ। কৃষক মুক্তি সংগ্ৰাম সমিতিৰ মুখ্য কাৰ্যালয়ত এক সংবাদমেল সম্বোধন কৰে সমাজকৰ্মী মেধা পাটকাৰে। সংবাদমেলত বিশিষ্ট সমাজকৰ্মীগৰাকীয়ে কয় যে কৰ্পৰেটে উত্তৰ পূবৰ সকলো সম্পদ লৈ গ'ল। অখিল গগৈ বিৰোধ কৰিব লাগে কাৰণে বিৰোধ কৰা নাই। অখিল গগৈ মাওবাদী নহয়। অখিল গগৈক মাওবাদী বুলি ক'লে মাওবাদীক অসন্মান কৰা হ'ব। সাম্প্ৰদায়িক ৰাজনীতিৰ বিপৰীতে উন্নয়ন কৰিবলৈ আহ্বান বিজেপিক। অন্যায়ৰ বিৰুদ্ধে মাত মাতি আহিছে অখিল গগৈয়ে। অসমৰ জনতাক প্ৰতাৰণা কৰিছে বিজেপিয়ে। মজদুৰকো প্ৰতাৰণা মোদী চৰকাৰৰ। অখিল গগৈক জেলত ভৰাই টোল গেট আৰু নদীবান বনালে চৰকাৰে। অসমৰ কথা কেৱল আন্দোলনকাৰীহে চিন্তা কৰে। অসমৰ হৈ একো নকৰিলে বিজেপিয়ে। এই কথা অসমৰ জনতা উপলব্ধি কৰিব লাগে। এইদৰে সংবাদমেলত মন্তব্য কৰে বিশিষ্ট সমাজকৰ্মীজনে। বন্ধুসকল, তাৰপিছত 5 নম্বৰ খবৰটিয়ে হৈছে দেশত পুনৰ দ্ৰুতগতিত বৃদ্ধি পাই আছে কৰোনা ভাইৰাছত আক্ৰান্ত হোৱা আৰু মৃত্যু হোৱা লোকৰ সংখ্যা। বিগত 24 ঘণ্টাত পুনৰ নতুনকৈ 53,000ৰো অধিক লোক আক্ৰান্ত হৈছে মহামাৰী কোভিড-19ত। বিগত 24 ঘণ্টাত দেশত কৰোনাত আক্ৰান্ত হৈছে 53,476 জন লোক। কৰোনাত আক্ৰান্ত হৈ আৰোগ্য লাভ কৰে 26,490 গৰাকী লোক। কৰোনাত আক্ৰান্ত হৈ মৃত্যু হয় বিগত 24 ঘণ্টাত 251 গৰাকী ৰোগী। দেশত বৰ্তমান মুঠ আক্ৰান্তৰ সংখ্যা হৈছে 1,17,87,534 জন। বৰ্তমানৰ দেশত কৰোনাত আক্ৰান্ত হৈ আছে 3,95,192 জন ৰোগী। কৰোনাত আক্ৰান্ত হৈ দেশত এই পৰ্যন্ত মৃত্যু হৈছে 1,60,692 জন ৰোগীৰ। বন্ধুসকল, তাৰপিছত 6 নম্বৰ খবৰটিয়ে হৈছে ভাৰতবৰ্ষৰ 30% মুছলমান লোক একগোট হ'লেই 4খন পাকিস্তান নিৰ্মাণ হ'ব দেশত। এই মন্তব্য শ্বেখ আলমৰ। ভাৰতবৰ্ষৰ মুঠ মুছলমান লোকসকলৰ কেৱল মাত্ৰ 30% মুছলমান লোক একগোট হ'লেই 4খন পাকিস্তান নিৰ্মাণ হ'ব দেশত। এই সাম্প্ৰদায়িক মন্তব্য প্ৰদান কৰিছে পশ্চিমবংগৰ এগৰাকী নেতাই, যি মন্তব্যৰ পিছতে তোলপাল লাগিছে পশ্চিমবংগৰ ৰাজনৈতিক বতাহত। মমতা বেনাৰ্জীৰ নেতৃত্বাধীন তৃণমূল কংগ্ৰেছৰ বীৰভূমৰ প্ৰাৰ্থী বিধান চন্দ্ৰ মাঝিৰ হৈ নিৰ্বাচনী প্ৰচাৰ চলাবলৈ গৈছিল অন্য এগৰাকী নেতা শ্বেখ আলম। শ্বেখ আলমে সেই সভাত সাম্প্ৰদায়িক মন্তব্য আগবঢ়ায়। এই মন্তব্যৰ পিছতে বিজেপিয়ে মমতা বেনাৰ্জীক খোৰদাৰ সমালোচনা কৰে। বিজেপিয়ে কয় যে মমতা বেনাৰ্জীয়েও তেনে মন্তব্যক সন্মতি জনায়, সেয়ে এই ক্ষেত্ৰত কোনো বিৰোধিতা প্ৰকাশ কৰা নাই। উল্লেখযোগ্য যে 2016 বিধানসভা নিৰ্বাচনত তৃণমূল কংগ্ৰেছৰ এগৰাকী নেতাই প্ৰচাৰৰ সময়ত সাংবাদিকক কৈছিল যে মই আপোনাক কলিকতাৰ মিনি পাকিস্তানলৈ লৈ যাম। সেই স্থান আছিল কলিকতাৰ গাৰ্ডেন ৰিচ এলেকা। বন্ধুসকল, তাৰপিছত 7 নম্বৰ খবৰটিয়ে হৈছে অকব বিজেপি ভাই ভাই, হাতী মানে পদুম, পদুম মানে হাতী। অতুল বৰাৰ হৈ নিৰ্বাচনী প্ৰচাৰ মন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ। প্ৰথম পৰ্যায়ৰ নিৰ্বাচনৰ প্ৰচাৰৰ অন্তিম দিনা অতুল বৰাৰ নিৰ্বাচনী প্ৰচাৰত মন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা। বোকাখাতত অতুল বৰাক বিপুল ভোটত জয় কৰাৰ লক্ষ্যৰে বোকাখাতৰ বৰজুৰিত এক বিশাল নিৰ্বাচনী সভাত অংশগ্ৰহণ কৰে মন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই। সভাত ভাষণ প্ৰসংগত স্বাস্থ্যমন্ত্ৰীগৰাকীয়ে কংগ্ৰেছ আৰু বদৰুদ্দিন আজমলক কঠোৰ সমালোচনা কৰা পৰিলক্ষিত হয়। মন্ত্ৰীগৰাকীয়ে কয় যে কংগ্ৰেছৰ সূতা কম্বল লুঙিৰ ৰাজনীতি এৰি বিজেপি মিত্ৰজোঁটে নতুন নতুন জনকল্যাণমূলক আঁচনি প্ৰদান কৰিছে। বদৰুদ্দিনে মহিলাসকলক সন্তান জন্ম দিয়া আঁচনিহে প্ৰদান কৰিব বুলি কটাক্ষ কৰে মন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই। এইবাৰ নিৰ্বাচনত অতুল বৰাই বিপুল ভোটত জয়ী হ'ব বুলি মত পোষণ কৰে মন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই।
বন্ধুসকল তাৰপিছত 8 নম্বৰ খবৰটিও হৈছে পঢ়া লিখা লোকে ভোট নিদিয়ে বিজেপিক, অকপট স্বীকাৰ এগৰাকী বিজেপি বিধায়কৰ। পঢ়া লিখা লোকে ভোট নিদিয়ে বিজেপিক, অকপট স্বীকাৰ এগৰাকী বিজেপি বিধায়কৰ। কেৰালাৰ একমাত্ৰ বিজেপি বিধায়কৰ এটা অদ্ভুত মন্তব্যই এতিয়া ভাৰতীয় জনতা পাৰ্টিক অস্বস্তিত পেলোৱা পৰিলক্ষিত হৈছে। বিজেপি বিধায়ক ৰাজাগোপালে কেৰালাৰ পঢ়া শুনা মানুহে বিজেপিক ভোট নিদিয়ে বুলি মন্তব্য কৰিছিল। এই মন্তব্যৰ প্ৰতিক্ৰিয়াৰ সৃষ্টি কৰিছে বিজেপিৰ ভিতৰ চৰাত। ইংৰাজী বাতৰি কাকত ইণ্ডিয়ান এক্সপ্ৰেছত দিয়া এটা সাক্ষাৎকাৰত ৰাজাগোপালে কৈছিল যে কেৰালা অন্য ৰাজ্যতকৈ কিছু পৃথক, ইয়াত শিক্ষাৰ হাৰ অধিক বাবে জনতাই বিজেপিক ভোট নিদিয়ে। কেৰালাত বিজেপিৰ অৱস্থা ইমান শোচনীয় কিয় বুলি কৰা প্ৰশ্নৰ উত্তৰত ৰাজাগোপালে এই উত্তৰ প্ৰদান কৰে। ৰাজাগোপালে কয় যে কেৰালা এক বেলেগ ধৰণৰ ৰাজ্য। 2-3টা মুখ্য কাৰণ আছে। ৰাজ্যখনৰ সাক্ষৰতাৰ হাৰ 90%। ইয়াৰ লোকসকলে কথাবোৰ চিন্তা কৰে। এইবোৰ শিক্ষিত লোকৰ অভ্যাস। ইয়াত পৰিস্থিতি বেলেগ, কিন্তু আমি নিৰন্তৰভাৱে ভাল কাম কৰি আগবাঢ়ি আছোঁ। বিজেপি বিধায়কগৰাকীৰ এই মন্তব্যৰ পিছতেই কংগ্ৰেছৰ জ্যেষ্ঠ নেতা শশী থাৰুৰে প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছে। তেওঁ কয় যে মোৰ ভাল বন্ধু তথা পূৰ্বৰ প্ৰতিদ্বন্দ্বী ৰাজাগোপালে এই কথাটো খুলি কৈছে। বিজেপিৰ এজন বিষয়ববীয়াই মানি লৈছে যে কেৰালাৰ জনতাই বিজেপিক এই কাৰণে ভোট নিদিয়ে কাৰণ তেওঁলোক শিক্ষিত। উল্লেখযোগ্য যে কেৰালাত অহা 6 এপ্ৰিলত অনুষ্ঠিত হ'ব বিধানসভাৰ নিৰ্বাচন। বন্ধুসকল তাৰপিছত 9 নম্বৰ খবৰটিও হৈছে অসম গণ পৰিষদ দলৰ সভাপতি অতুল বৰাৰ বিৰুদ্ধে গোচৰ ৰুজু, নিৰ্বাচনী আচৰণবিধি ভংগৰ অভিযোগ। অগপৰ সভাপতি তথা মন্ত্ৰী অতুল বৰাৰ বিৰুদ্ধে গোচৰ ৰুজু নিৰ্বাচন আয়োগৰ। নাওবৈচাৰ ৰিটাৰ্ণিং বিষয়াই উত্তৰ লখিমপুৰ সদৰ থানাত ৰুজু কৰিছে গোচৰ। নাওবৈচাৰ যুৱনগৰত অগপৰ প্ৰাৰ্থী জয়ন্ত খাউণ্ডৰ অনুষ্ঠিত নিৰ্বাচনী সভাত অতুল বৰাই নিৰ্বাচনী আচৰণবিধি ভংগৰ অভিযোগ। ভাষণত অতুল বৰাই ভোট কোন অঞ্চলৰ পৰা কোনে ক'ত দিব সেয়া EVM-ত ধৰা পৰি যাব বুলি মন্তব্য প্ৰদান কৰিছিল।